নমস্কাৰ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ দেই এতিয়া বনাবলৈ লৈছোঁ তেলপিঠা মাঘ বিহুৰ উপলক্ষে তেল পিঠা বনাওঁ বুলি ভাবিছোঁ তেল পিঠা আপোনালোকে বাৰু বনালেনে মই অইনখিনি বনালোঁ আৰু লাৰু পিঠা এনেকৈ বনালোঁ তেল পিঠাটো বাকী আছিলে এয়া বনাবলৈ ষ্টাৰ্ট কৰি দিছোঁ আপোনালোকে যদি মোৰ ষ্টাইলত তেল পিঠা বনাব বিচাৰে এনেদৰে বনাব ভিডিঅ'টো অকণো স্কিপ নকৰি চাই থাকিব তেতিয়া বুজি পাব আপোনালোকে আৰু আপোনালোকে কেনে আছে বাৰু সকলো ভালে আছেনে ময়ো ভালে আছোঁ আৰু মাঘ বিহু কেনেকুৱা উদযাপন কেনেদৰে উদযাপন কৰিছে জনাবলৈ নেপাহৰিব দেই ময়ো উদযাপন কৰিবলৈ লৈছোঁ আৰু সৰু সুৰাকৈ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ এতিয়া মই ইয়াতে কি কি লৈছোঁ কি কি বস্তু লৈছোঁ তেল পিঠাটো বনাবলৈ আপোনালোকে শেষলৈকে চাই থাকিলে গম পাব দেই অকণো স্কিপ নকৰিব কিন্তু আৰু যিসকলে ফেচবুকত চাই থাকিব তেখেতলোকে ফ'ল' কৰি দিব আৰু যিসকলে ইউটিউবত চাই থাকিব তেখেতলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু দেই তাৰপিছত এয়া মই পিঠাগুড়িখিনি চাৰি টিং পিঠাগুড়ি লৈ ল'লোঁ চাৰি টিং পিঠাগুড়ি মই মিক্সিত পিচি ল'লোঁ মই মিঠেকিলে যাবলৈ যিহেতু অট'খিনি কাম কৰি সময়ে নহয় সেইবাবে মই মিক্সিতে মাৰি ল'লোঁ এয়া গুড় অলপমান চকলিয়াই লৈছিলোঁ সেইখিনি গুড় মই ইয়াতে এড কৰি দিছোঁ এতিয়া গুড়খিনি ভালকৈ মিহল কৰি ল'ম মিহল কৰি লোৱাৰ পিছত ইয়াত কি কিনো দিওঁ আপোনালোকে শেষলৈকে চাই থাকিলে গম পাব তাৰপিছত এয়া চুজি চুজি আধা আধাপতকৈ অলপমান বেছি হ'ব দেই ইয়াতে মই দি দিছোঁ যিহেতু কোমল হ'ব লাগিব আৰু ঘৰুৱা চাউলৰ পিঠা ঘৰুৱা চাউল যিহেতু মোৰ ওচৰত নাছিলে সেইবাবে মই কিনা চাউলেই ব্যৱহাৰ কৰিলোঁ সেইবাবে অকণমান কোমল হ'ব লাগিব যিহেতু মই চুজিখিনি এড কৰি দিছোঁ আৰু চুজিখিনিও ভালকৈ মিহলাই লৈছোঁ গুৰখিনি আৰু পিঠাগুড়িখিনিৰ লগত ভালদৰে মিহলাই ল'ব আপোনালোকেও আৰু যদি মোৰ ষ্টাইলত বনাব বিচাৰে এনেদৰে বনাব অকণো স্কিপ নকৰি চাই এনেদৰে বনাব তেতিয়া ভাল পাব আপোনালোকে চাই পিঠাটোও ভাল হ'ব এনেদৰে বনালে আৰু এতিয়া কি কি দিম ইয়াত আপোনালোকে চাই থাকিব এয়া হৈছে বেকিং পাউডাৰ দেই বেকিং পাউদাৰ আধা চামুচ দিছোঁ চাহ চামুচেৰে আধা চামুচ দি দিছোঁ বেকিং আপোনালোকে যদি ইয়াত চ'দা খাৰ দিব বিচাৰে চ'দা খাৰ দিব পাৰিব তাৰপিছত কমলা বাকলি যদি আপোনালোকৰ ঘৰত আছে কমলা বাকলি পিহি তাৰপিছত তাতো দি দিব পাৰিব গুড়িখিনি অকণমান বেছি নিদিব অকণমান দিব এয়া হৈছে কালজিৰা কালজিৰা দি লৈছোঁ কাজজিৰাখিনি দিয়াৰ পাছত ইয়াত মই আকৌ এড কৰিম এড কৰি আপোনালোকে চাই থাকিব আৰু এয়া লৈছোঁ চফ চফখিনি ইয়াতে আকৌ এড কৰি দিছোঁ এড কৰি দিয়াৰ পিছত ভালকৈ মিহল কৰি ল'ম এতিয়া আপোনালোকে চাই থাকিব দেই আৰু এয়া চফখিনি দি লৈছোঁ চফখিনি মই এচামুচ আধা দিছোঁ দেই আপোনালোকে সেই পৰিমাণটো চাই চাই বস্তুখিনি দিব আৰু মই পৰিমাণটো যিহেতু সৰহ সেইকাৰণে মই পৰিমাণটো অকণ বেছি বেছিকৈ বস্তুখিনি দিছোঁ আপোনালোকে কম পৰিমাণে বনালে কমকৈ দিব আৰু ঠাণ্ডা পানী আমাক লৈ ল'ব পানীখিনি সম্পূৰ্ণকৈ দি নিদিব প্ৰথমতে সৰহকৈ দি নল'ব আধা আধাকৈ দি ভালকৈ গুলি ল'ব দেই আৰু ময়ো আধা আধাকৈ দি ভালকৈ গুলি লৈছোঁ আৰু গুলি লোৱাৰ পিছত চাই থাকিব আপোনালোকে মই দুঘণ্টা তিনি ঘণ্টামান ৰাখি দিম আপোনালোকে যদি লৰালৰি কৰে তেতিয়া পঞ্চল্লিছ মিনিটমান সময় ৰাখিব আৰু যিহেতু মই চুজি দিছোঁ আপোনালোকে ঘৰুৱা চাউল ব্যৱহাৰ কৰিলে চুজি নিদিলেও হ'ব আপোনালোকে আৰু চুজিখিনি যিহেতু ফুলিব লাগিব গলিব লাগিব সেইবাবে মই চুজিখিনি গুলি মেলি পিঠাগুড়িৰ লগত গুলি মেলি অকণ বেছিকৈ টাইম থ'ব লাগিব সেইবাবে মই তিনি ঘণ্টামান সময় চুজিখিনি ৰাখি দিম মানে কি পিঠাগুড়ি মিশ্ৰণটো চুজিৰ লগত যিটো বনাইছোঁ সেইটো মই দুঘণ্টা তিনি ঘণ্টামান সময় ৰাখি দিম থাকি যিহেতু মোৰ বেলেগ কামো আছে বেলেগ কামখিনি কৰি লওঁ কৰি লৈ আৰু এইখিনি বনাবলৈ ষ্টাৰ্ট কৰিম আৰু আপোনালোকে শেষলৈকে চাই থাকিলে বুজি পাব মই এইটো ঢাকি দিম আৰু এতিয়া ভালকৈ মিশ্ৰণটো বনাই লওঁ দেই চাই থাকিব শেষলৈকে আৰু আপোনালোকৰ বিহু উদযাপন কেনেকুৱা চলিছে কমেণ্টত জনাব আৰু ক'ৰ ক'ৰ পৰা আপোনালোকে ভিডিঅ'বোৰ চাই কমেণ্টত কৰিব আৰু আপোনালোকৰ কমেণ্ট কিছুমান পাই পাই ইমান ভাল লাগে আৰু বিশেষকৈ কিছুমান ভাল দুগৰাকীমান ব্যক্তিয়ে দুগৰাকী তিনিগৰাকীমান ব্যক্তিয়ে ইমান ধুনীয়াকৈ কমেণ্ট দিয়ে আৰু উৎসাহ পাওঁ ভিডিঅ'বোৰ বনাবলৈ সেইকাৰণে যিমানেই কামৰ ল'ৰালৰি নহওক কিয় যিমানেই ব্যস্ততা নহওক কিয় ব্যস্ততাৰ মাজেৰে আপোনালোকলৈ ৰেচিপি এটা ষ্টাৰ্ট কৰিয়েই দিওঁ আৰু আজি তেল পিঠাৰ ৰেচিপিটো ষ্টাৰ্ট কৰি দিলোঁ আৰু এয়া হৈছেগৈ আৰু তাৰপিছত এইখিনি মিশ্ৰণখিনি ভালকৈ বনাই লওঁ ভালকৈ বনাই লোৱাৰ পিছত এইখিনি অলৰেডি হৈ গ'ল দেখিলে নহয় ভালকৈ আপোনালোকে গুলি ল'ব দেই এনেকৈ মিশ্ৰণটো ভালকৈ বনাই ল'ব ভালকৈ বনাই লোৱাৰ পিছত আপোনালোকৰ মিশ্ৰণটো ৰেডি হ'লে আপোনালোকে ঢাকি ৰাখিব পাৰিব ময়ো এইখিনি মিশ্ৰণখিনি হৈ গ'ল অলৰেডি আৰু এতিয়া ঢাকি ৰাখিম ভালকৈ এইখিনি মিশ্ৰণখিনি হ'লেই আৰু অলৰেডি এতিয়া মই ঢাকি ৰাখিম পানী অকণমান কমিলে আপোনালোকে পানীৰ পৰিমাণটো চাই চাই দিব দেই মই এয়া দেখিছেনে ইমান ধুনীয়া হৈছে ভাল লাগিছে দেখি ভালকৈ হৈ গ'ল আৰু অলৰেডি আৰু আপোনালোকক মিশ্ৰণটো মই ভালকৈ আকৌ দেখাইছোঁ ৰ'ব এইখিনি দেখিলেনে মিশ্ৰণখিনি এইখিনি ভালকৈ বনোৱাৰ পিছত ইমানখিনি হ'ল অকণমান সৰহ হৈছে দেই পৰিমাণটো সৰহকৈ লৈছিলোঁ যিহেতু বিহু উপলক্ষে বনাওঁ আৰু ঘৰত অকলশৰীয়াকৈ খাবলৈ হ'লে কমকৈ ল'ব আপোনালোকে তাৰপিছত এতিয়া মই ঢাকি ৰাখি দিম আৰু ঢাকি ৰখাৰ পাছত কাম বন কৰি আজৰি হৈ গ'লোঁ আজৰি হৈ গৈ আকৌ বনাবলৈ ষ্টাৰ্ট কৰি দিছোঁ জুইকুৰা জ্বলাই দিছোঁ যিহেতু গেছত বনালে বহুতখিনি গেছ যায়েই অলৰেডি কিছুমান কাম গেছতে কৰোঁ আজৰি পিঠাখিনি বনোঁ জুইতে বনাওঁ জুইতে বনালে ভালো হয় পিঠাখিনি তাৰপিছত এইখিনি মই ৰিফাইন তেল গৰম কৰি লৈছোঁ আৰু ইয়াতে অকণমান দি দিছোঁ তাৰপিছত কাগজ এখন পাৰি লৈছোঁ অকণমানি ফুটা ফুটা চৰিয়া এটাত ধুনীয়াকৈ দি লৈছোঁ তেলখিনি শুহিবৰ কাৰণে পিঠাখিনি দিলে তেলখিনি শুহিবৰ কাৰণে তেনেকৈ ৰাখি লৈছোঁ আৰু বহুত ধোৱাই আছে দেখিছেনে হয় আৰু এয়া হ'বই আৰু পিঠা এয়া এয়া প্ৰথমতে জুইকুৰাকণ বেছি হ'ল সেইবাবে পিঠাটো পুৰি গৈছিলে তাৰপিছত আকৌ মই আকৌ দিছোঁ আপোনালোকে শেষলৈকে চাই থাকিব দেই এয়া মোৰ সৰু গিলাচ তাত লৈ লৈছোঁ তাৰপিছত এয়া যে পানী এগিলাচ ৰাখি লৈছোঁ ছাইডত পানীগিলাচ ৰখাৰো কাৰণ আছে আৰু সেইবাবে পানীগিলাচ ৰাখি লৈছোঁ তাৰপিছত এয়া হৈছে সৰু হেতা এখন লৈ লৈছোঁ গিলাচটাত ভৰাই তেতিয়া দিবলৈ ভাল হয় আৰু নহ'লে দিবলৈ ডাঙৰ হেতাই দিলে বহুত বহল হৈ যায় আৰু পিঠাটো বহুত ডাঙৰ হৈ যায় পিঠাটো অকণ মধ্যমীয়া হ'লে খাবলৈও ভাল লাগে আনক দিবলৈও ভাল লাগে চেপটো ভাল হ'লে আৰু বেছি ডাঙৰ বহল হ'লে খাবলৈও ভাল নালাগে আৰু দিবলৈও কিবা লাগে বেয়া লাগে সেইবাবে মই সৰু হেতা এখন লৈ লৈছিলোঁ তাৰপিছত এয়া পিঠা বনাই আছোঁ এয়া দেখিছে নহয় এয়া কিমান ধুনীয়াকৈ ফুলিছে দেখিছে নহয় আৰু এয়া সম্পূৰ্ণ হৈ গৈছে আৰু এইটো সিজিলে এইটো নমাই কৰি লওঁ নমাই কৰি লোৱাৰ পিছতে আকৌ এয়া পিঠা হৈয়ে যাব এতিয়া হ'ল দেখিছে নহয় তাৰপিছত আকৌ দি লৈছোঁ আকৌ দি মেলি এইখিনিও বনাই লওঁ আপোনালোকে শেষলৈকে চাব বুলি আশা ৰাখিলোঁ ভিডিঅ'টো দেই আপোনালোকে ভাল ভাল কমা আপোনালোকৰ ভাল ভাল কমেণ্টে বহুত উৎসাহ দিয়ে এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ আৰু যিমান ব্যস্ততা নহওক কিয় প্ৰস্তুত কৰিয়েই দিওঁ ভিডিঅ'টো এতিয়া মই পিঠা ঘৰুৱা পিঠাখিনিয়ে বনাইছিলোঁ তাৰপিছত বোলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ আপোনালোকেও উপকৃত হ'ব যিসকলে ভালদৰে এনেকৈ বনাব নোৱাৰে তেনেদৰে তেখেতলোকে উপকৃত হ'ব বুলি আশা কৰিলোঁ আৰু এইখিনি পিঠা এইটো পিঠা কিমান ধুনীয়াকৈ ফুলি গৈছে আপোনালোকে দেখিছে নহয় এয়া হৈ গৈছে আৰু এইটো এটা এটাকৈ বনালে পিঠাটো ভাল হয় সময় বেছি লয় সময় বেছি ল'লেও পিঠাটো ভাল হ'লে খাবলৈও ভাল লাগে দিয়কচোন আৰু এয়া হৈ গৈছে আৰু এইটো এইটো নমাই কৰি লৈছোঁ নমাই কৰি লৈ আৰু এইখিনিও বনাই থাকোঁ আৰু বনাই লোৱাৰ পিছত আপোনালোকক লগ পাই আছোঁ আৰু আপোনালোকেও চাই থাকিব ভিডিঅ'টো স্কিপ নকৰি আৰু এয়া নমাই দিলোঁ তাৰপিছত আকৌ এটা দি লৈছোঁ আকৌ এটা দি আকৌ বনাই লৈছোঁ দুটামান আপোনালোকক দেখাওঁ আপোনালোকে চাই ভাল পাব বুলি আশা ৰাখিলোঁ আৰু এয়া দেখিছে নহয় কিমান ধুনীয়াকৈ ফুলি গৈছে আৰু চুজি দিলে কোমল হয় বহুত কোমল হৈছিলে পিঠাখিনি আৰু যিহেতু ঘৰুৱা চাউল ব্যৱহাৰ কৰিলে চুজি নিদিব আকৌ দেই আপোনালোকে চুজি দিবই নালাগে ঘৰুৱা চাউল ব্যৱহাৰ কৰিলে আৰু মই ঘৰুৱা চাউল ব্যৱহাৰ নকৰিলোঁ নকৰিলোঁ মানে আমাৰ খেতি বাতি নায়েই খেতি বাতি নকৰোঁৱেই যিহেতু আৰু বৰা চাউলহে কিনি আনিছিলোঁ এইখিনি ঘৰুৱা চাউল কিনি আনিলোঁ আৰু এয়া এনেদৰে হৈ যাব বুলি ভাবিলোঁ এয়া দেখিছেনে কিমান ধুনীয়া হৈছে কিমান ধুনীয়াকৈ ফুলি গৈছে আৰু শেষত বনাই কৰি ল'লোঁ লৈ মেলি এয়া কমপ্লিট হৈ গ'ল কিমানখিনি পিঠা বনালোঁ দেখিলে নহয় বহুতখিনি সময়ো প্ৰয়োজন হ'ল তাৰপিছত এয়া কোমলো হ'ল বহুত আৰু আপোনালোকক শেষত দেখালোঁ আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব দেই আপোনালোকে পিঠা প্ৰস্তুত কৰিলেনে আৰু বনালেনে সকলোৱে ময়ো বনালোঁ বনাই কৰি লোৱাৰ পিছত তাৰপিছত আৰু এয়া হৈ গ'ল আৰু হৈ যোৱাৰ পিছত আপোনালোকক আকৌ দেখাই আছোঁ তাৰপিছত এয়া হৈ গ'ল আৰু পিঠা বস্তুত আৰু ভোগালী বিহুৰ শেষত ভোগালী বিহুৰ অশেষ শুভকামনা জনাই আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ আপোনালোকক আৰু ভোগালী বিহু ভালদৰে উদযাপন কৰক সকলো সুস্থ থাকক কুশলে থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ দেই